আমাৰ এই ৰাস্তাটো প্ৰথমৰ পৰাই অঞ্চলি টু ডুমনি ডুমনি হৈ যায়। এইটো বহু পুৰণিকলীয়া ৰাস্তা, এইটোৱে মেইন ৰোড ক'ব লাগিব, কাৰণ কিয় এইটো ৰাস্তাইদি অগণন গাড়ী চলে। এতিয়াও যদিও ৰাস্তাটো বেয়া, অগণন গাড়ী চলে, কিন্তু এই ৰাস্তাৰ অৱস্থা এতিয়া একদম বেয়া। ল'ৰা ছোৱালী স্কুল যোৱাৰ যথেষ্ট অসুবিধা হৈছে চাৰিওফালৰ পৰা গাঁৱৰ মানুহ। আনকি আমি স্কুলত যাওঁতে বহুত কষ্ট হয়, তাৰ উপৰিও আমি গোটেই ৰাইজৰ মানুহে আমাক গালি পাৰি যায় থাকে, আপোনালোকৰ ৰাস্তাটো কিয় বেয়া বুলি। এইটোত আমি উত্তৰ দিব নোৱাৰোঁ একো। প্ৰমোদ বড়ো কিবা আহ্বান জনাব নেকি? প্ৰমোদ বড়ো তেখেতে আচলতে আমাৰ সমষ্টিতে পৰা জিকি গৈছে, আৰু আমাৰ সমষ্টিতে এম এল এ জিকি গৈছে, দুয়োটা সমষ্টিতে তেওঁলোকে ডাঙৰ মানুহ, জিকি তেখেতে মন্ত্ৰিত্ব লাভ কৰিছে এজনে, তেখেতটো চিপে হ'ল। তেওঁলোকে আনকি আমাৰ ৰাস্তাটোৰ বিষয়ে অলপ চিন্তা কৰিব লাগিছিল, বৰ্তমানকৈ একো কৰা নাই আৰু কৰা দেখা নাই। আজি বহু বছৰ ধৰি আমি এনেকৈ ভুগি আছোঁ ৰাইজৰ গালি খাই। সময়তো আৰু কিছুমান কথা প্ৰতিশ্ৰুতি দিয়ে, সকলোৱে দিয়ে এইটো আমাৰ এই ৰাস্তাটো প্ৰথমৰ পৰাই অঞ্চলি টু ডুমনি ডুমনি হৈ যায়। এইটো বহু পুৰণিকলীয়া ৰাস্তা, এইটোৱে মেইন ৰোড ক'ব লাগিব, কাৰণ কিয় এইটো ৰাস্তাইদি অগণন গাড়ী চলে। এতিয়াও যদিও ৰাস্তাটো বেয়া, অগণন গাড়ী চলে, কিন্তু এই ৰাস্তাৰ অৱস্থা এতিয়া একদম বেয়া। ল'ৰা ছোৱালী স্কুলত যোৱাৰ যথেষ্ট অসুবিধা হৈছে চাৰিওফালৰ পৰা গাঁৱৰ মানুহ। আনকি আমি স্কুলত যাওঁতে বহুত কষ্ট হয়, তাৰ উপৰিও আমি গোটেই ৰাইজৰ মানুহে আমাক গালি পাৰি যায় থাকে, আপোনালোকৰ ৰাস্তাটো কিয় বেয়া বুলি। এইটোত আমি উত্তৰ দিব নোৱাৰোঁ একো। প্ৰমোদ বড়ো কিবা আহ্বান জনাব নেকি? প্ৰমোদ বড়ো তেখেতে আচলতে আমাৰ সমষ্টিতে পৰা জিকি গৈছে, আৰু আমাৰ সমষ্টিতে এম এল এ জিকি গৈছে, দুয়োটা সমষ্টিতে তেওঁলোকে ডাঙৰ মানুহ, জিকি তেখেতে মন্ত্ৰিত্ব লাভ কৰিছে এজনে, তেখেতটো চিপে হ'ল। তেওঁলোকে আনকি আমাৰ ৰাস্তাটোৰ বিষয়ে অলপ চিন্তা কৰিব লাগিছিল, বৰ্তমানকৈ একো কৰা নাই আৰু কৰা দেখা নাই। আজি বহু বছৰ ধৰি আমি এনেকৈ ভুগি আছোঁ ৰাইজৰ গালি খাই। সময়তো আৰু কিছুমান কথা প্ৰতিশ্ৰুতি দিয়ে, সকলোৱে দিয়ে এইটো